অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ ছেবিত ওলোৱা পদৰ বিষয়ে। ফ্ৰেণ্ডছ, ভাল খবৰ এইটোৱে যে ইয়াৰ লাষ্ট ডেট 31 অক্টোবৰলৈকে বঢ়াই দিয়া হৈছে। যিবোৰ কেণ্ডিডেটছ এলিজিবল হয় assamguru.comত গৈ বা এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত গৈ নিজৰ এপ্লিকেশ্যন ছাবমিট কৰিব পাৰিব। এতিয়া মই ৰিক্ৰুইটমেণ্টৰ বেছিক ডিটেইলছ কৈ দিওঁ। চাওক, ইয়াৰ পষ্টৰ নাম হৈছে অফিচাৰ গ্ৰেড এ, এইটো এছিষ্টেণ্ট মেনেজাৰৰ পষ্ট। ইয়াৰ টোটেল 147টা পষ্ট খালী আছে। ইয়াৰ প্ৰথম পষ্টটো হৈছে জেনেৰেল, ইয়াত 80টা পদ খালী আছে। ইয়াৰ বাবে কোৱালিফিকেশ্যন যিকোনো বিভাগত মাষ্টাৰ্ছ ডিগ্ৰী হ'ব লাগিব নাইবা ইয়াত বেচেলৰ ডিগ্ৰী লড কৰা হ'ব লাগিব। আৰু ইয়াৰ কাৰণে ইঞ্জিনিয়াৰিঙৰ ডিগ্ৰী হ'লেও আপুনি এপ্লাই কৰিব পাৰিব, বা CA CFA বা CS কৰা হ'লেও আপুনি এপ্লাই কৰিব পাৰিব। ছেকেণ্ড পষ্টটো আছে লিগেল, ইয়াত 34টা পদ খালী আছে। ইয়াৰ বাবে কোৱালিফিকেশ্যন বেচেলৰ ডিগ্ৰী লড কৰা হ'ব লাগিব, তেতিয়া আপুনি এপ্লাই কৰিব পাৰিব। থাৰ্ড পষ্টটো আছে ইনফৰ্মেশ্যন টেকন'লজি, ইয়াত 22টা পদ খালী আছে। ইয়াৰ বাবে কোৱালিফিকেশ্যন ইলেক্ট্ৰিকেল ইলেক্ট্ৰনিক্ছ এণ্ড কমিউনিকেশ্যন ইনফৰ্মেশ্যন টেকন'লজি আৰু কম্পিউটাৰ ছায়েন্সত ইঞ্জিনিয়াৰিং কৰা হ'লে এপ্লাই কৰিব পাৰিব, নাইবা কম্পিউটাৰ এপ্লিকেশ্যনত মাষ্টাৰ্ছ ডিগ্ৰী হ'ব লাগিব। আৰু কম্পিউটাৰ বা ইনফৰ্মেশ্যন টেকন'লজিত পষ্ট গ্ৰেজুৱেট হ'লেও আপুনি এপ্লাই কৰিব পাৰিব। ফৰ্থ পষ্টটো ইঞ্জিনিয়াৰিঙৰ, ইয়াত 1টা পষ্ট খালী আছে। ইয়াৰ বাবে কোৱালিফিকেশ্যন চিভিল ইঞ্জিনিয়াৰিঙৰ বেচেলৰ ডিগ্ৰী হ'লে আপুনি এপ্লাই কৰিব পাৰিব। ফিফ্থত ইঞ্জিনিয়াৰিং ইলেক্ট্ৰিকেল পষ্ট, ইয়াত 4টা পদ খালী আছে। ইয়াৰ বাবে কোৱালিফিকেশ্যন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙত বেচেলৰ ডিগ্ৰী হ'লে আপুনি এপ্লাই কৰিব পাৰিব। ছিক্সথত ৰিচাৰ্চ, ইয়াত 5টা পদ খালী আছে। ইয়াতে কোৱালিফিকেশ্যন ষ্টেটিষ্টিক্স ইকনমিক্স কমাৰ্চ আৰু বিজনেছ এডমিনিষ্ট্ৰেশ্যন ফাইনেন্সত বা ইকনমেট্ৰিক্স, ইয়াতে মাষ্টাৰ্ছ ডিগ্ৰী হ'লে আপুনি এপ্লাই কৰিব পাৰিব। ছেভেণ্ঠ অফিচিয়েল লেংগুৱেজ, ইয়াত 1টা পষ্ট খালী আছে। ইয়াৰ বাবে কোৱালিফিকেশ্যন মাষ্টাৰ্ছ ডিগ্ৰীত হিন্দীত কৰা হ'ব লাগিব, লগতে বেচেলৰ ডিগ্ৰীত ইংলিছ ছাবজেক্টটো থাকিব লাগিব নাইবা সংস্কৃত ইংলিছ ইকনমিক্স বা কমাৰ্চত মাষ্টাৰ্ছ ডিগ্ৰী হ'লে আপুনি এপ্লাই কৰিব পাৰিব। আৰু লগতে বেচেলৰ ডিগ্ৰীত হিন্দী ছাবজেক্টটো থাকিব লাগিব। এই প্ৰত্যেকটো পদৰ বাবে দৰমহা 28,150ৰ পৰা 55,600 টকাৰ ভিতৰত দিয়া হ'ব। ইয়াতে জেনেৰেল কেটেগৰীৰ কাৰণে বয়সৰ সময়সীমা 30 বছৰৰ কম হ'ব লাগিব। অৱশ্যে SC ST বাবে 5 বছৰ ৰেহাই থাকিব আৰু ইয়াৰ বাহিৰে বেলেগ কেটেগৰী হ'লে 3 বছৰ ৰেহাই থাকিব। ইয়াত ছিলেকশ্যন প্ৰচেছ 3টা ষ্টেজত লোৱা হ'ব, ফেজ 1 ফেজ 2 ফেজ 3। চাওক, ফেজ 1 ফেজ 2ৰ বাবে অনলাইন এক্সামিনেশ্যন লোৱা হ'ব আৰু ফেজ 3ত ইণ্টাৰভিউ লৈ ফাইনেল ছিলেকশ্যন কৰা হ'ব। এইবোৰ পদৰ বাবে আনৰিজাৰ্ভ OBC ইকনমিকেলি উইকাৰ ছেকশ্যন, এইবোৰে 1,000 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব আৰু SC ST PWD 100 টকা দিলেই হ'ব। এপ্লাই কৰাৰ বাবে আপুনি ছেবিৰ ৱেবছাইটত গৈ অনলাইন যোগে এপ্লাই কৰিব পাৰিব। ইয়াৰ বাবে ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম, তাত গৈ চাই ল'ব। এপ্লাই আপুনি 31 অক্টোবৰলৈকে কৰিব পাৰিব। সবিশেষ এডভাৰটাইজমেণ্টটো চোৱাৰ বাবে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com ভিজিট কৰিব। এইটো হ'ল টোটেল ৰিক্ৰুইটমেণ্টৰ ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।